2021 চনৰ মেট্ৰিক পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা হ'ব ইয়াতে উল্লেখ কৰিছে। যদি আপুনি 2021 চনত সেৱা বৰ্ডৰ আণ্ডাৰত মেট্ৰিক পৰীক্ষা দিব বিচাৰিছে, লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা ছায়েন্স কমাৰ্চ বা আৰ্টছৰ পৰা দিব বিচাৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে ইম্পৰ্টেণ্ট আপডেট আহিছে। ইয়াতে চাইলক মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা হ'ব ইয়াতে উল্লেখ কৰিছে, মানে মেট্ৰিক পৰীক্ষা আৰু HS ফাইনেল পৰীক্ষা 2021 চনত হ'বই। তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে, কেতিয়া বিষয়ত কেতিয়া পৰীক্ষা হ'ব সেইটো এতিয়াও ঠিৰাং হোৱা নাই, এতিয়ালৈকে ঠিক হোৱা নাই কেতিয়া বিষয়ত আৰু কেতিয়া পৰীক্ষা অনুষ্ঠিত হ'ব এতিয়াও ঠিক হোৱা নাই ইয়াতে উল্লেখ কৰিছে। তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে, 5 ছেপ্টেম্বৰৰ ভিতৰত সকলো পৰীক্ষা অনুষ্ঠিত কৰাৰ প্ৰস্তাৱ ৰখা হৈছে ইয়াতে উল্লেখ কৰিছে, যে 5 ছেপ্টেম্বৰৰ ভিতৰত সকলো পৰীক্ষা অনুষ্ঠিত কৰিব বুলি ইয়াত প্ৰস্তাৱ ৰাখিছে, জনাই দিছে। তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে, চৰকাৰে কোনো সিদ্ধান্ত লোৱা নাই কেতিয়া বিষয়ত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত হ'ব। এতিয়ালৈকে চৰকাৰে কোনো সিদ্ধান্ত লোৱা নাই যে কেতিয়া বিষয়ত মেট্ৰিক পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা হ'ব। এতিয়ালৈকে চৰকাৰে কোনো সিদ্ধান্ত লোৱা নাই। আৰু ইয়াতে কৈছে যে কেন্দ্ৰীয় চৰকাৰে জনাই দিছে যে JEE আৰু NEET পৰীক্ষা হ'ব, NEET পৰীক্ষা আৰু JEE পৰীক্ষা হ'ব, লগতে CBSEৰ পৰীক্ষা অনুষ্ঠিত হ'ব ইয়াতে উল্লেখ কৰিছে। তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট কথা ইয়াতে কৈছে যে যিহেতু ইয়াত হাইস্কুল শিক্ষান্ত পৰীক্ষা মানে মেট্ৰিক পৰীক্ষা আৰু HS ফাইনেল পৰীক্ষাৰ কেতিয়া বিষয়ত পৰীক্ষা হ'ব এতিয়ালৈকে সিদ্ধান্ত হোৱা নাই, কিন্তু ইয়াতে কৈছে যে সেয়ে সকলো বিষয়তে ছাত্ৰ ছাত্ৰীক নিজৰ নিজৰ ইয়াতে প্ৰস্তুতি চলাই থাকক ইয়াতে উল্লেখ কৰি দিছে, মানে প্ৰস্তুতি চলাই যাব দিছে, যে কেইটা বিষয়ৰ পৰীক্ষা হ'ব এতিয়ালৈকে সিদ্ধান্ত হোৱা নাই, ছাত্ৰ ছাত্ৰীক সকলো বিষয়ত পঢ়িব দিছে যাতে প্ৰস্তুতি চলাই থাকে। আৰু ইয়াতে মেট্ৰিক আৰু HS ফাইনেল পৰীক্ষাৰ ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে, পৰীক্ষাৰ মডেলিটি অলপ সলনি হ'ব পাৰে ইয়াতে উল্লেখ কৰিছে। ইয়াতে কৈছে যে পৰীক্ষা জুন মাহত অনুষ্ঠিত হোৱাৰ সম্ভাৱনা নাই ইয়াতে উল্লেখ কৰিছে। তাৰপিছত ইয়াতে কৈছে যে জুলাই মাহত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ ইয়াতে জনাইছে, উল্লেখ কৰি দিছে, ইয়াত মানে প্ৰস্তাৱে ৰাখিছে ইয়াত জনাই দিছে জুলাই মাহত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ। আৰু ইয়াতে ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে, 5 ছেপ্টেম্বৰৰ ভিতৰত সকলোবোৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ প্ৰস্তাৱ ৰখা হৈছে ইয়াতে উল্লেখ কৰিছে। আৰু ইয়াতে আৰু এটা ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে, 2-3 দিনৰ ভিতৰত চৰকাৰে প্ৰস্তাৱ ফাইনেল কৰিব। ইয়াতে চাইলক অহা 2-3 দিনৰ ভিতৰত ভাৰত চৰকাৰে এই প্ৰস্তাৱ চূড়ান্ত কৰিব। এইখিনি আছিল নতুন আপডেট। আৰু যদি কিবা নতুন আপডেট আহে তেতিয়াহ'লে ভিডিঅ'ৰ জৰিয়তে অতি সোনকালে জনাই দিয়া হ'ব। যদি আপুনি এই চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট হৈছে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ।